152 দিনৰ অন্তত জামিন লাভ কেজৰিৱালৰ। সৰ্বোচ্চ ন্যায়ালয়ে জামিন মঞ্জুৰ কৰিলে কেজৰিৱালৰ। তাৰ পাছতে নাচি বাগি এইদৰে আপ কৰ্মীয়ে দিল্লীৰ ৰাজপথত সৃষ্টি কৰিলে আৱৰ্জনীয় উৎসৱৰ। কেজৰিৱালৰ জামিন লাভৰ পাছতে আপ নেতাই কৰিলে এই মন্তব্য। ঈশ্বৰ থিয় দিছে কেজৰিৱালৰ পক্ষত। हमारे सबके लिए बहुत भावुक पल है। हमारे बड़े भाई, हमारे मित्र, हमारे गुरु केजरीवाल जी, जिनको इस तरह से अंदर डाला गया जेल में, सबके लिए बहुत दुखद क्षण था। एक एक कार्यकर्ता के लिए बहुत दुखद क्षण था। लोग रोए हैं उनके लिए, इस बात के लिए लोग रोए हैं। लोगों ने प्रार्थनाएं की हैं, लोगों ने दुआएं की हैं, उनकी आज दुआएं सफल हुई हैं। मैं उनको भी धन्यवाद करना चाहता हूं, मैं ईश्वर को भी धन्यवाद करता हूं कि उन्होंने हमारी सुनी। दिल्ली आबकारी नीति केलेंकारी अभियोगत मुख्यमंत्री अरविंद केजरीवालक 21 मार्चत ইডিয়ে গ্রেপ্তার করেছিল। কেজরিওয়ালের পূর্বতে মনীষ সিসোদিয়া করেছিল গ্রেপ্তার। পিছে ক্রমশ ইজনের পিছত ইজন নেতা আহিল মুকলি আকাশের তললৈ। উচ্চতম ন্যায়ালয়ে সিবিআইয়ে করা গ্রেপ্তার প্রসঙ্গটো অবতারণা করেছে অনেক প্রশ্ন। ইডি গোচরত জামিন লাভের পূর্ণ সম্ভাবনা থাকার সময়তেই সিবিআইয়ে গ্রেপ্তার করার ঘটনাত রহস্য আছে। উচ্চতম ন্যায়ালয়ৰ জামিন মঞ্জুৰৰ পিছতেই সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ। বিজেপি নেতাৰ স্পষ্ট মন্তব্য, জেল মুখ্যমন্ত্ৰী এইবাৰ হ'ল বেইল মুখ্যমন্ত্ৰী। ইয়ে জো আদেশ পাৰিত হোৱা হে, ভ্ৰষ্টাচাৰী কট্টৰ বেঈমান অৰবিন্দ কেজৰিৱাল কো কণ্ডিচনেল বেইল মিলি হে। জেল ৱালা সিএম আব বেইল ৱালা সিএম হো গয়া হে। তাৰ পাছতে কথাৰ কটাকটি শাসক পক্ষ বিৰোধী পক্ষৰ। কি কিয় মুখ্যমন্ত্ৰী কে ওপৰ ইয়ে কণ্ডিশ্যনছ লগাই গৈ হে কি ৱো সচিবালয় নহীঁ যা সকতে, ফাইলে সাইন নহীঁ কৰ সকতে, মেৰি সমজ কে বাহৰ হে। মগৰ ক্যোকি দূসৰি বেঞ্চ নে ইয়ে কণ্ডিশ্যনছ লগাই হে, ইসলিয়ে ইসকে ওপৰ হম জ্যাদা টিপ্পনী নহীঁ কৰনা চাহতে হে। সুপ্ৰিম কোর্ট কি আজ কা ইয়ে জো ফেছলা হে, मुझे लगता है कि केंद्र सरकार के अंदर आज अगर थोड़ी सी भी गैरत हो तो केंद्र सरकार के गृह मंत्री को इस्तीफा दे देना चाहिए। जो अरविंद केजरीवाल राजनीति में आकर कहते थे कि अगर किसी नेता पर आरोप लग जाए तो इस्तीफा दे दे, आज वो कंडीशनल बेल पाते हैं और तब भी 6 महीने तक किसी संवैधानिक पद पे कोई व्यक्ति बैठा हो उसके लिए तो 1 दिन अगर वो जेल चला जाए तो बहुत बड़ी बात होती है, इस्तीफा दे देना चाहिए। यहां 6 महीने तक जेल में रहकर आए और आज कंडीशनल बेल मिलने पर भी इस्तीफा नहीं दिया है। तिहाड़ कारागार বন্দী হৈ থকা কেজৰিৱালৰ পক্ষত ন্যায়াধীশ সূৰ্যকান্ত আৰু উজ্জ্বল ভূঞাক লৈ গঠিত বিচাৰপীঠে এই ৰায় ঘোষণা কৰিছে। কেইবাটাও চৰ্ত বান্ধি দিছে উচ্চতম ন্যায়ালয়ে। চৰকাৰী ফাইলত স্বাক্ষৰ কৰিব নোৱাৰিব কেজৰিৱালে। গোচৰ সম্পৰ্কত দিব নোৱাৰিব কোনো মন্তব্য। ইডি আৰু চিবিআইৰ ওপৰতো ক্ষোভ প্ৰকাশ কৰিলে কেজৰিৱালৰ অধিবক্তাই। सुप्रीम कोर्ट ने यह कहा कि अरविंद केजरीवाल जी को जो है बाइज्जत बरी किया जाए और जो है बेल ग्रांट कर दिया। 2 जजेस की बेंच ने जो इलीगल अरेस्ट है उसमें थोड़ा सा और डिफरेंस ऑफ ओपिनियन था। एक बेंच ने यह कहा कि जो है वो अरेस्ट लीगल था, लेकिन दूसरे बेंच ने सेम टाइम में कहा कि जिस तरीके से सीबीआई ने अरेस्ट किया है वो गलत है। लेकिन जहां तक बेल का सवाल है, अरविंद केजरीवाल जी को सुप्रीम कोर्ट ने बेल ग्रांट कर दी है। দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালে উচ্চতম ন্যায়ালয়ৰ পৰা জামিন লাভ কৰাৰ দিনটোক এক অতি গুৰুত্বপূৰ্ণ সময় হিচাপে গণ্য কৰিব পাৰি, কিয়নো হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে মূল পৰ্যায়ৰ প্ৰচাৰ 13 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব। ইতিমধ্যে মনোনয়ন দাখিল প্ৰক্ৰিয়া 12 তাৰিখে অন্ত পৰিছে। আপে হাৰিয়ানাৰ 90খন আসনতে প্ৰক্ষেপ কৰিছে প্ৰাৰ্থী। কিন্তু অৰবিন্দ কেজৰিৱালৰ অবিহনে
প্রার্থীসকলৰ বাবে শক্তিশালী প্ৰচাৰৰ সম্ভাৱনা ক্ষীণ যেন অনুভৱ হৈছে। আনহাতে দিল্লীত ৰাষ্ট্ৰপতি শাসনৰ গুজব উঠি থকাৰ মাজতেই মুখ্যমন্ত্ৰী কেজৰিৱাল কাৰাগাৰৰ পৰা ওলাই অহাটো বিজেপিৰ বাবে এক ডাঙৰ প্ৰত্যাহ্বান হিচাপে প্ৰমাণিত হ'ব পাৰে। ইফালে দিল্লীৰ বিধানসভা নিৰ্বাচনৰ বাবে মাজত মাথো চাৰিটা মাহ। এনে পৰিস্থিতিত মুখ্যমন্ত্ৰী কেজৰিৱাল মুকলি আকাশৰ তললৈ অহাৰ লগে লগে নিৰ্বাচনী ৰণকৌশলৰ সলনি হোৱাৰ আছে প্ৰবল সম্ভাৱনা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।